তো তুমি আহি কিনে আমার খাদ্য কিছু মান টেস্ট কৰিব লাগিব হ্যাঁ ঠিক আছে এনে পারিবা না হয় পারিম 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 হ্যাঁ মই দেখিছো তোমার মানে হেৰিটো ঠিকে আছে ৰানটো বেয়া নহয় আমার খানার ভিতর ধরা বহুত ধরনের নতুন নতুন খানা আইছে এই তার ভিতর ফেটি হাব ভাজা ভাজা তুমি খাই পাইছা ফেটি হাব ফেটি হাব মই এদিনে খাইছিলোঁ কিন্তু বমি আহিছে মোৰ নহয় সেইটো হেৰি কুচিয়া মাছ বুলি কয় হ্যাঁ এইটো কুচিয়াত পৰে কুচিয়া মাছ খাই পাইছোঁ নৰসিংহৰ আঞ্জা দি কুচিয়াৰ কথা কোৱা নাই যিটো আমাৰ ফেটিয়া বিজু বিষাক্ত হয় নহয় জানো সেই বস্তুটো তুমি আহি টেষ্ট কৰিব লাগিব তাৰপিছত ধৰা সাপৰ কাৰী বুলি কয় তোমাৰ অকণমান চব্জিৰ নিচিনা কৰা যায় ধৰা সাপৰে হা নহয় ভাইটি তুমি এইটো বস্তু আমাৰ একদম হেৰি কৰি কৰা যাব তুমি সেইটো টেনশ্যন ল'ব নালাগে তুমি আহিবা আহি কিনে খাই আমাক জনাবা যে বস্তুটো ভাল লাগিছে বা বেয়া লাগিছে তুমি এইকেইদিন অকণমান অকণমান কমকৈ খাবা যিহেতুকে তুমি 10-12 ঘণ্টা একেলগে বহি খাই থাকিব লাগিব নহয় ও নহয় তুমি ৰাতিপুৱা 9টাত বহিবা আৰু ৰাতি 9টাত উঠিব লাগিব একদম 10-12 ঘণ্টা যে আহিবা যে আমি দুই একেলগে খাম দিয়া হ'ব হেল্ল' হেল্ল' অ'কে ঠিক আছেনে অঁ হেল্ল' হেল্ল' মাইক টেষ্টিং আশা কৰোঁ সকলোৱে ভালে আছে বাকী মই এতিয়া মানে কি কৰিছিলোঁ ষ্টুডিঅ'ত বহি কমেণ্ট পঢ়িছিলোঁ আপোনালোকৰ বিভিন্ন ধৰণৰ কমেণ্ট আহি আছে কিছুমানে মানে কৈ আছে বহুত দিন আগৰ পৰা যে ৰাকেশ জুনিয়ৰৰ টীমৰ লগত প্ৰিয়াংকৰ লাগে ৰাকেশ জুনিয়ৰ টীমৰ লগত প্ৰিয়াংকৰ লগত লাগে কিন্তু কথাটো কথা মই ৰাকেশ দাৰ লগতো অলৰেডি কৰিছোঁ আজি 1 বছৰে হ'ব প্ৰায় চ' এতিয়া মই এটা প্লেনিং কৰিছিলোঁ বহুত দিন আগৰ পৰা মই সঁচা সঁচা কওঁ ৰাকেশ দা ভিডিঅ'টো চালি পইচা নাপি ৰাকেশ দাতকৈ কিন্তু মই প্ৰজ্ঞানৰ প্ৰতি কিবা এটা মানে ভাল লাগে ৰাকেশ দাৰ যদি মই কেতিয়াবা যদি ভিডিঅ' আহে প্ৰজ্ঞানৰ থাম্বনেইলখন আছেনে নাই মই সেইটো চাওঁ যদি প্ৰজ্ঞান আছে মই সেইটো ভিডিঅ' ফুল ৱাচ আৰু কেতিয়াবা প্ৰজ্ঞানৰ কাৰণে মই কেতিয়াবা নাচাওঁ একদম সঁচা কথা কৈছোঁ বা বিদ্যা কথা কৈছোঁ মই প্ৰজ্ঞানৰ কাৰণে মই বহুত ভিডিঅ' চাওঁ বাইদেউৰ একদম আমাৰ মায়ো মানে এক ভাল পায় মানে প্ৰজ্ঞানৰ কথাবিলাক বহুত বেছি ভাল পায় যিটো সৰু ল'ৰা কিন্তু তাৰ কথাবিলাক বহুত বহুত বেলেগ ধৰণৰ বহুত দিন আগৰ পৰা ভাবিছিলোঁ প্ৰেয়াং কৰিম কিন্তু তাৰ নিজাতো মোবাইল নাই ইমান সৰুতে মোবাইল নেদায় চ' মই কি কৰিছোঁ আজি ৰাতিপুৱাই ৰাকেশ দাক ফোন কৰিছোঁ যে ৰাকেশ দা আজি আৰু শেষ ইমান দিন ৰখিব নোৱাৰি প্ৰজ্ঞানৰ লগত এটা প্ৰেয়াং কল কৰোঁ মই গুৱাহাটীৰ পৰা কল কৰা বুলি ক'ম ৰাকেশে তাক জাষ্ট কট দিব এজন মানে সেই আৰু মানুহ হিচাপে যে প্ৰজ্ঞানৰ লগত কথা পাতিব হৈছে সেনেকৈ দিব তাৰপিছত আমি ধুনীয়াকৈ আজি প্ৰজ্ঞানৰ লগত প্ৰেয়াং কৰিব চেষ্টা কৰিম ল'ৰাজন কেনেকুৱা লোক কি কৰে আৰু আপোনাৰ বেয়া নাপায় যদি সি যদি কিবা কিবি কৈ দিয়ে কাৰণ ময়ো নাজানো সি কি কয় তাৰ কথাবিলাক সেনেকৈ অলপ কিবা কিবি উল্টা উল্টাকৈ কৈ দিব পাৰে মানে অলপ ল'ৰাটো জমনি টাইপ ন সেইখন ক্লাছ 3 পোৱা চলি আৰু কি ক'ব আৰু তাতে বেছি নাই 3-4 পাইছে চাগে চ' বাকী বলক বেছি দেৰি নকৰোঁ মাইকটো হাতত লৈ লওঁ আৰু আপোনালোকে লাষ্ট ভিডিঅ' ডে টু ইট চেলিব্ৰিটি ক'লে যে বিশাল হাজৰিকাৰনো কি চেলিব্ৰিটি নাজানা নেকি চেলিব্ৰিটি মানে কি চেলিব্ৰিটি মানে মই জানো কিন্তু এনেকুৱা নহয় যে সি 10খন চিনেমা বনালে সি চেলিব্ৰিটি বা কিবা মানে অদ্ভুত কিবা কৰিলে চেলিব্ৰিটি কিয় চেলিব্ৰিটি হ'ব নোৱাৰে বিশাল হাজৰিকা বা কিয় হ'ব নোৱাৰে এজন সৰুকৈ ইউটিউবাৰ চেলিব্ৰিটি নামটো কিবা এনেকুৱা লিখা আছে নেকি এইটোৱে আৰু মইতো এতিয়া ষ্টাৰ্টিঙতে মই চেলিব্ৰিটি ডে টু ইট চেলিব্ৰিটি মইতো জুবিন গাৰ্গ বা অংকৰাগ মহন্তৰ লগত কৰিব নোৱাৰোঁ যতীন বৰাৰ লগত তোমাৰ আৰম্ভণিত কৰিব নোৱাৰোঁ চব ষ্টেপ সৰুৰ পৰাই চ' প্লিজ যিখিনি সেনেকৈ কমেণ্ট কৰে অকণমান বুজিব চেষ্টা কৰিব আপুনিও লাইফত কিবা এটা কাম কৰি আছে ময়ো কৰি আছোঁ বা আন আন মানুহো কৰিছে আপুনি যদি আজি কিবা এটা পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে ধৰি না একদম লাষ্ট চেপ্টাৰটোৰ পৰাই পঢ়িব ফাৰ্ষ্ট চেপ্টাৰটোৰ পৰাই পঢ়িব লাগিব না ত' ময়ো আজি যদি ডে টু ইট চেলিব্ৰিটি কৰিছোঁ সৰু সৰুকৈ আজি প্ৰিয়াংকৰ কিমান ডাঙৰ তাৰ যতীন বৰা ৰবি শৰ্মা চবকে কৰিছোঁ কিন্তু ষ্টাৰ্টিঙতটো কৰিব পৰা নাছিলোঁ সৰু সৰু কাৰোবাৰ পৰা আৰম্ভ কৰিছোঁ মই লাহে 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 এতিয়া প্ৰিয়াংকল আজি 400+ প্ৰিয়াংকল কৰিলোঁ বিভিন্ন ধৰণৰ মানুহৰ লগ কৰিছোঁ পলিটিচিয়ানৰ পৰা আদি কৰি এক্টৰ এক্টে ছিংগাৰ্ছলৈকে কাকো এৰা নাই তেনেকুৱা ধৰণৰ কথা এতিয়া মই ডে টু ইট চেলিব্ৰিটি মই কথা দিছোঁ জুবিন দা পাপন দা চবকে মই টাচ কৰিম বাট মোক টাইম লাগে অকণমান টাইম লাগিব চব কৰিম দেখাই দিম বাকী বলক আজিৰ এই ধুনীয়া প্ৰিয়াংকলটো আৰম্ভ কৰোঁ অ' হেৰি ৰেডি আছেনে দিয়া দিয়া প্ৰজ্ঞানক দিয়াচোন দিয়া খালি হেৰি বুলি ক'বা হেল্ল' তাক মই তোমাক যে ক'বা ৰেষ্টুৰেণ্ট ক'বা যিয়ে ৰেষ্টুৰেণ্ট এখনৰ পৰা ফোন কৰিছে বুলি ক'বা কথা পাতিব বুলি দিয়া অঁ ভাইটি অঁ নমস্কাৰ দেই তোমাৰ চাইছোঁ হা ভিডিঅ'বিলাক বহুত ধুনীয়া ধুনীয়া কৰি আছা দেই মোৰ মানে সৰু নাতিটোত একদম দেখা শুনা তোমাৰ নিচিনা তো হেৰি কিমান ক্লাছ পালা এইবাৰ
তৃতীয় শ্রেণী আচ্ছা মই তোমার লগত এটা সরুকে মানে কথা পাতিম দেই তুমি পড়া শুনা করেছা নাকি ইতি বর্তমান ন এতিয়া বর্তমান পড়ি আছিলা ঠিকে আছে দেই মই বোলো অকমান সময় লম তোমার পর হ্যাঁ আচ্ছা মই আসলে মোর নাম পরমানু বরুয়া তুমি গুৱাহাটী আহিছা নাই আমার ইয়াত এখন মানে আমার সরকারি এখন মানে তোমার অনুষ্ঠান আছে হ্যাঁ এবার খাদ্যবিলাক যে আমি খাও তাত আমার মানে টেস্ট করা যায় হ্যাঁ আগতীয়াকৈ তোমার যিকোনো বস্তুটো রাইজর আগত বিক্রি করিব নোৱাৰি নহয় ধরা বস্তু এটা খোৱাৰ আগত টেস্ট করিব লাগে সেইটো কারণে মই তোমাক আমি নিমন্ত্রণ এটা দিম হ্যাঁ তো তুমি আহি কিনে আমার খাদ্য কিছু টেস্ট করিব লাগিব হ্যাঁ এনে পারিবা নহয় মই দেখিছো তোমার মানে হেৰিটো ঠিকে আছে রানটো বেয়া নহয় তুমি আশা করো আর তুমি আহিবা রাকেশকো লৈ আহিবা হ্যাঁ আচ্ছা ঠিক আছে এটা মই খানার মই লিস্টখন তোমাক দেখাই দিব এবার কই দিছো দেই আমার খানার ভিতর ধরা বহুত ধরনের নতুন নতুন খানা আইছে তার ভিতর ফেটি হাফ ভাজা ভাজা তুমি খাই পাইছা ফেটি হাফ নহয় সেইটো হেৰি কুচিয়া মাছ বুলি কয় হা এইটো কুচিয়াত পৰে কুচিয়াৰ কথা কোৱা নাই যিটো আমাৰ ফেটিয়া বীজটো বিষাক্ত হয় নহয় জানো সেই বস্তুটো তুমি আহি টেষ্ট কৰিব লাগিব তাৰপিছত ধৰা সাপৰ কাৰী বুলি কয় তোমাৰ অকণমান চব্জিৰ নিচিনা কৰা যায় ধৰা সাপৰে হা নহয় ভাইটি তুমি এইটো বস্তু আমাৰ একদম হেৰি কৰি কৰা যাব তুমি সেইটো টেনশ্যন ল'ব নালাগে তুমি আহিবা আহি কিনে খাই আমাক জনাবা যে বস্তুটো ভাল লাগিছে বা বেয়া লাগিছে এইটো বস্তু কমি আছে সেইটো বস্তু কমি আছে ক'লেই হ'ল হা একো প্ৰব্লেম নাই আৰু তুমি এই চোৰাতেৰে গাহৰি খাই পাইছা নেকি চোৰাতেৰে গাহৰি চোৰত চৰত যে দেখো চৰত সেইটো একদম আমার স্পেশিয়াল হয় হ্যাঁ তো এটা কথাটো এনেক ধরনের তুমি আমার তাত এসপ্তাহ রেগুলার আহিব লাগিব আৰু তুমি 9টা বজাৰ পৰা মানে ৰাতিপুৱা 9টা বজাত বহিলে হল হ্যাঁ আৰু ৰাতি 9 একদম 9টালৈকে তোমার এটা বহুত দীঘল এটা শিফট থাকিব তো আমার এটা দরমহা হিসাবে তোমাক দিয়া যাব তারপর তুমি স্কুলত আহিব পাৰিবা হ্যাঁ এসপ্তাহৰ কাৰণে কিন্তু আমার তাত থাকিব লাগিব হ'ব পাৰবা ঘৰত সুধিব নালাগে মানে খানা বুলি ক'লে একো অসুবিধা নাই নহয় জানো তুমি এতিয়া দেখা দিবা দেই মই তোমাক একদম আশা কৰিছোঁ ভাল লাগে তোমাৰ আৰু বিভিন্ন ধৰণৰ খাদ্য থাকিব যেনে ভেকালি ভাজা আছে হা ভেকালি ভাজা আছে চৰতৰে গাহৰি আছে বহুত ধৰণৰ কিবা কিবি আছে দেই বুজা নাই হেল্ল' হেল্ল' তোমাৰ নেটৱৰ্কটো নাই নেকি কোৱাচোন সাপটোৰ কথা কৈছা আচ্ছা সাপৰ সেইটো তুমি ভাবিব নালাগে আমাৰ যিজনে ৰান্ধিব হা তেওঁ বিভিন্ন ঠাইত আমাৰ সাপ ৰান্ধিছে বিভিন্ন ধৰণৰ সাপ তোমাৰ অজগৰ সাপটো তুমি দেখিছা চাগে ক'ৰবাত চিৰিয়াখানাত আমাৰ ইয়াতে বিভিন্ন ধৰণৰ আঞ্জা বনোৱা যায় অজগৰ সাপেৰে ঠিক আছে হেল্ল' বিভিন্ন ধৰণৰ আমাৰ অজগৰৰ আঞ্জা আছে হা বিভিন্ন ধৰণৰ আঞ্জা পোৱা যায় ইয়াত তুমি আহি কিনে এতিয়া মুঠতে তুমি আহা আহি কিনে আমাৰ টেষ্ট কৰা আৰু তুমি 9টা বজাৰ ৰাতিপুৱা 9টাৰ পৰা বহিলে হ'ল ৰাতি 9টালৈকে হা নহয় আমি তুমি এই ৰবিবাৰৰ পৰা আহিব লাগিব আহিলে হ'ল তে মই ৰবিবাৰ ৰাখিছোঁ আৰু তোমাৰ নামটো দেই তে ঠিক আছে তুমি এইকেইদিন অকণমান অকণমান কমকৈ খাবা যিহেতুকে তুমি 10-12 ঘণ্টা একেলগে বহি খাই থাকিব লাগিব নহয় ও নহয় তুমি ৰাতিপুৱা 9টাত বহিবা আৰু ৰাতি 9টাত উঠিব লাগিব একদম 10-12 ঘণ্টা বহিব লাগিব এইটো চৰকাৰৰ নিয়ম আমাৰ এইটো নিজা নহয় নহয় এইটো আমাৰ চৰকাৰৰ এজেঞ্চিহে আমি বিভিন্ন ধৰণৰ মানে খাৱৰে মানুহবিলাক আমি আনা যায় হা
তো তোমাক আমি আশা রাখিছো সরু যেহেতুকে নতুন প্রজন্ম তুমি এজন লড়া, তো তুমি ভালদরে আই কিনে খাব লাগিব দেই। তুমি একবার ঘরের একটা সহি লবা, হ্যাঁ সহি এটা লবা লাগবে, ফেটি হাব তো মানে হেনকে খাওয়ার অকমান হে থাকে তো। ঠিক আছে, ও হেটুই মেন ধন সাধারণ মানুষ খাব পারে নয়, কুইসা তো টেস্ট সবে জানে, কিন্তু ফেটি হাবর টেস্ট তো তুমি জানা নাই। না বনাই দিয়ার পিছন তুমি গমেই নাপাবা এই ফেটি বনাইছো নে কুইসিয়া মাছ বনাইছো, সেইবিল তুমি ভাববই নালাগে নয় ধান। হ্যাঁ তুমি আহিবা, নহয় আধন সেইটো নহ'ব নহয়, আমাৰ ইয়াতে তোমাৰ টেষ্টৰ কাৰণে মতা গৈছে, গেষ্টক মানে তুমি টেষ্ট কৰি কিনে ক'ব লাগিব যে ফেটি হাফ ভাজাটো কেনেকুৱা লাগিল, এই গুই হাফটো কেনেকুৱা লাগিল, ধৌৰা হাফটো কেনেকুৱা লাগিল, সেইটোহে। মই পৰ মানুহ বৰুৱা, নহয় নহয় নহয়, গুৱাহাটীত আহিবা, হা গুৱাহাটী নুনমাটিত আমি থাকোঁ, নুনমাটিত আহিবা আৰু ধুনীয়াকে আমি টেষ্টটো কৰি দিলে হ'ল। হা তেতিয়া মই অঁ চব থাকিব, সব থাকিব, কিন্তু এইটো বস্তু তুমি খা মানে খাব লাগিব, সেইটো টেষ্ট ৰাকেশেওটো খাব নোৱাৰিব আৰু ৰাকেশক নিমিলিব মানে, হা তোমাৰ অকণমান মানে মিলিল হয় নহয়, ব্ৰইলাৰটো নৰ্মেল মানুহে আমিতো খাব জানো, কিন্তু সাপটোৰ কাৰণে মাতিছোঁ নহয়, আমি এটা সাপে বনোৱা হয়, আমি এটা সাপ ভাজাহে বনাওঁ, তুমি টেষ্ট কৰি দিলে হ'ল, পিছত খাব নালাগে। শুনা মোৰ লগত মোৰ ল'ৰাটো আছে দেই, মোৰ আচলতে মোৰ নিজৰ নাতিয়ে হয়, মোৰ একদম ল'ৰাৰ নিচিনাকৈ থাকে, মাক দেউতাকতকৈ মোৰ মোৰ লগত থাকে, হা তো সি নিজে সাপ নাখাওঁ নাখাওঁ কৰিছিল, মোৰ লগত থাকি সি তাক মই খুৱাইছোঁ, সি কেনে পাইছে তুমি খবৰটো লোৱা, এবাৰ মোৰ লগত আছে, ঠিক আছে মই দি দিছোঁ ফোনটো ল'বা দেই। হেল্ল' অ' প্ৰজ্ঞান দাদা, তোমালোকৰ ভিডিঅ' চাই থাকোঁ, আৰু হেৰি তুমি আমাৰ যে ককাই কৈ আছে তোমাক, তুমি আহি কিনে ফেটিয়া ভাজাটো খাবাচোন, মানে বহুত বহুত ভাল লাগে, আৰু জ্বৰো নহয় চৰ্দিও নহয় আৰু গাৰ বিষ চিষ নোহোৱাই যায়। অ কিন্তু প্ৰজ্ঞান দাদা, মই তোমাক এটা কথা কওঁ নেকি, মানে মইও কৈছিলোঁ যে নাখাওঁ নাখাওঁ বুলি, বেয়া লাগিব বুলি, কিন্তু যেতিয়াৰ পৰা মই ফেটিয়া ভাজা খালোঁ তেতিয়াৰ পৰা মই ব্ৰইলাৰ ছাগলী একোৱে নাখাওঁ, এয়ে খাই থাকোঁ, মই এক প কৰি আনি দিয়ে গধূলি হ'লে, বহুত ভাল লাগে। তুমি আহি চাবাচোন এবাৰ, তোমাক লগ পাব মন আছে, তুমি একদিন খাই চোৱাচোন। হেল্ল' তোমাৰ নেটৱৰ্ক নাই, নেটৱৰ্ক নাই দেখোন, হেল্ল' আহিবা দে, আমি দুই একেলগে খাম দিয়া, হ'ব অঁ। তুমি যেনেকৈ কলা বেয়া লাগিব বুলি, বেয়া নালাগে, কিন্তু খোৱাৰ পিছত গম পাই নহয়, মোৰ নাম ভাৰ্গৱ, ভাৰ্গৱ মাতটোৱে তোমাৰ নাহে দেখোন, ফাটি ফাটি যায়, ভাৰ্গৱ ভাৰ্গৱ, অঁ ভাৰ্গৱ মোৰ নাম, অঁ ৰ'বা দেই, অঁ ৰ'বা ককা অকণমান কৈছে, ৰ'বা এক ছেকেণ্ড দেই, অঁ ভাইটি হেল্ল' অঁ ৰাকেশৰ লগত আলোচনাটো কৰি লোৱা দেই, মই কৈছোৱে দেখোন তোমাক, মানে মোৰ একদম নাতিটো মানে বেয়া পাইছিল, কিন্তু এতিয়া মানে খাই খাই সি বৰকৈ ভাল পায়, হা
দিয়া তে ঠিক আছে আহিবা মই ৰাকেশক তোমাৰ লোকেশ্যনটো দি দিম হ'ব ৰবিবাৰে আহিবা হা হেল্ল' আৰু এই এই কেইদিন অকণমান কমকৈ তুমি পাৰিলে অকণমান অকল পানী খাব চেষ্টা কৰিবা দেই ভাইটি অঁ দিয়া তে একদম ধন্যবাদ দেই পৰা তুমি ধুনীয়াকৈ অঁ অঁ দিয়া অঁ অঁ প্ৰজ্ঞান সৰু ল'ৰা ন তো সি মানে আপোনালোকে গম পাইছে সি অৰিজিনেলি যেনেকৈ কথা পাতে তেনেকৈ ধুনীয়া কৰি সি কথা পাতি আছে মাজে মাজে সি ধুনীয়াকৈ জমনি হিচাপে লৈ কিনে কথা পাতে সি অৰিজিনেলি সেনেকুৱা মই তাক লগ পায়ো গম পাইছোঁ সি ডাঙৰ সৰু কাকো সেনেকৈ নাচায় যে সি ডাঙৰ একদম একদম কিবা কিবি কৰি ভয়ে ভয়ে কথা পাতি সি ই পূৰা সেনেকৈ কথা কয় তো মই আজি গম পালোঁ মানে কথাটো মোবাইল ফোনত কথা পাতি পোৱা নাছিলোঁ বাট ৰিয়েলত দেখিছোঁ সি ডাঙৰ সৰু চব চেম ভাইবত কথা পাতি থাকে চ' ল'ৰাটোক এতিয়া মই প্ৰেংক বুলি ক'ব লাগিল বাট গম নাপাওঁ সি কি আৰু মাজে মাজে নেটৱৰ্কৰ ইছ্যু হৈছে মোৰ তাতো কিন্তু ফুল নেটৱৰ্ক আছে এতিয়া গম নাপাওঁ ক'ত কি নেটৱৰ্কৰ প্ৰব্লেম হৈছে দেৰি নকৰোঁ এতিয়া কৈ দিওঁ আৰু তাৰ লগত চাগে মোৰ মতে বৰমাক বা কোনোবা আছে মানে কোনোবা তিৰোতা মানুহ এটা কিবা কৈও গৈছে কাহে কাহে তো কৈ দিওঁ দিয়ক নহ'লে আৰু কিবা সেই লাগিব আৰু কৈ দিওঁ মই হেল্ল' হেল্ল' এই তাক মোবাইলটো দিয়া কৈ দিওঁ দিয়া তাক বাবা আৰে ভাই সি বেলেগ কথা পাতে আ ঐ নহয় নহয় চলিটো কিন্তু কথা কিন্তু কথা কিন্তু ভয়ানক কথা পাতে আকৌ হেল্ল' তোমাৰ লগত মই ধেমালি কৰি আছিলোঁ প্ৰজ্ঞান এই সেইটোৱেই দে মই তোমাৰ এফালে শুনে সৰু ৰা মই তোমাৰ তাত যি এই বাৰ্থডে খাব গৈছিলোঁ মন আছে নাই বাকী তোমাৰ বস্তুটো ভাল লাগে মানে কথাগিলা তুমি সৰু চলিলো যেনেকৈ পাতো ডাঙৰৰ লগত সেনেকৈ পাতো মানে ভাল লাগে মই অকণমান আৰু সৰুটো ময়ে আছিলো সৰু চলিলো ঠিকেই আছেনে মাতটো তাকে তুমি বাকী অডিয়েঞ্চক কি ক'বা এটা সৰুকৈ কৈ দিলে হ'ল বহুত কমেণ্ট আহিছিল ৰাকেশ জুনিয়ৰৰ প্ৰজ্ঞানৰ লগত প্লেন কৰ লাগে বুলি কিবা এটা কৈ দিয়া অডিয়েঞ্চে চাই আছে তোমাৰ ভিডিঅ' এই ভিডিঅ'টো অঁ বঢ়িয়া এবাৰ কি আহিবাই ভালে নেকি ভাল লাগিল মই তোমাৰ লগত তুমিও বহুখিনি সহায় কৰি দিলা প্ৰেংকলটো হওঁতে মানে তাৰ মোবাইল নাই নে নিজে হয়নে নহয় তাৰ কাৰণে মই মানে তোমাৰ থ্ৰুটি কৰিলো আৰু চাবা ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিবা সৰু চলি কি ধুনীয়া কথা পাতিছে আমি সৰুতে ইমান কথা পাতিব পৰা নাছিলো তুমি গম পোৱা নাই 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 মই গুৱাহাটীৰ বুলি ক'লো নাই সি সেই হিচাপত মিলে কিনে কথাটো কৈছে দেউতা আহিবা এফালে দেউতা ল'ৰাটো মানে জমনি আৰু তাৰ উপৰি নেটৱৰ্কৰ অলপ কিবা ইছ্যু দি আছে নেকি গম নাপাওঁ মাজে মাজে মাতটো নহয় যাই থাকে দেখোঁ চ' সেইখিনি চিম্পলি মানে কৰিলোঁ বাট তাৰ লগত মানে সৰু ল'ৰাৰ লগত মই কেনেকৈ কৰিম আপোনালোকে গমেই পায় সি বহুতো বহুত বেছি সৰু ল'ৰা যদিও ভিডিঅ' দি দেখাই থাকে কিবা কিবি কৈ কিনে চ' সেনেকৈ কৰিলোঁ আৰু অকণমান মিলাই মিলি কিনে বাকী ৰাকেশ দাকো ধন্যবাদ ধুনীয়াকৈ প্ৰেংকটো কৰাত সিও সহায় কৰি দিলে কাৰণ তাৰ নিজা মোবাইল নাই মই ৰাকেশ দাক কৈছোঁ যে এনেকৈ এনেকৈ অকণমান মিলাই দি মানে তাক ফোনটো দিবি মই গুৱাহাটীৰ পৰা কল কৰা বুলি সেইখিনিয়ে আজিলৈ ইমানটো ৰৈছোঁ নতুনকৈ বেলেগ ছাবস্ক্রাইব কৰিব আৰু কমেণ্টত জনাব আপোনালোকে কেনেকুৱা লাগে বাই বাই।